মই আমাৰ ছাত্ৰ ছাত্ৰীসকল, যোৱাকালিৰ ভিডিঅ'ত তোমালোকৰ বাবে যি ভিডিঅ'খন বনাইছোঁ তাত নত্ৰবিধিৰ কিছু নিয়মৰ বিষয়ে আলোচনা কৰিছোঁ। দুটামান নিয়ম আলোচনা কৰিছোঁ। আজি 3 নম্বৰ নিয়মটো আলোচনা কৰিম। দন্তন্নৰ ঠাইত কেতিয়া মূৰ্ধন্য বহে, সেই নিয়ম। 3 নম্বৰ নিয়ম, ৰি, ৰ, মূৰ্ধন্য ষ আৰু দন্তন্নৰ মাজত স্বৰবৰ্ণ ৰি, ৰ, মূৰ্ধন্য ষ আৰু দন্তন্নৰ মাজত স্বৰবৰ্ণ ক বৰ্গ। ক বৰ্গ মানে ক, খ, গ, ঘ, ঙ, এই 5টা বৰ্গক একেলগে ক বৰ্গ বুলি কোৱা হয়। প বৰ্গ, প, ফ, ব, ভ, ম, এই 5টা বৰ্গক, বৰ্ণক কোৱা হয় প বৰ্গ। অনুচ্ছেদ্য প, ব, হ নাইবা অনুসাৰ থাকিলেও দন্তন্নৰ ঠাইত মূৰ্ধন্য হয়। উদাহৰণস্বৰূপে আমি ক'ব পাৰিম কৃপণ, কৃপণ, কৰুণ, পাষাণ, ৰাৱণ, ৰুক্মিণী। গ্ৰহণ, ইয়াত যি ষ্টাৰ দিয়া আছে, ষ্টাৰমাৰ্ক, এই বানানটো ভুল আছে। ইয়াত দন্তন্য নহয়, কি হৈছে, মূৰ্ধন্য হৈছে। কিয় বাৰু কচোন? শ্ৰৱণ, গৃহণ, অৰ্পণ, অৰুণ, বৰুণ, কৰুণ, দৰ্পণ, তৰ্পণ, ব্ৰাহ্মণ, প্ৰমাণ, প্ৰয়াণ, ভ্ৰমণ ইত্যাদি। মই মোৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক কৈছিলো যে বৰ্গীয় বৰ্ণৰ বিষয়ে তোমালোকক পৰিচয় কৰাই দিম। অসমীয়া ভাষাত মুঠ 25টা বৰ্গীয় বৰ্ণ আছে। ইয়াক 5টা বৰ্গত ভাগ কৰা হৈছে। এক একোটা বৰ্গত 5টাকৈ আখৰ আছে। আৰু আৰু সেই বৰ্গৰ নামাকৰণ কৰা হৈছে এইদৰে। কৰ পৰা অংগলৈ ক বৰ্গ, স্বৰ পৰা প্ৰথম স্বৰ পৰা আৰম্ভ কৰি ইয়ালৈ স বৰ্গ, টৰ পৰা মূৰ্ধন্যলৈ ট বৰ্গ, তৰ পৰা দন্তন্যলৈ ত বৰ্গ, পৰ পৰা মলৈ প বৰ্গ। ইয়াত 5×5=25টা বৰ্ণ আছে। এই বৰ্ণকেইটা কোৱা হয় বৰ্গীয় বৰ্ণ। নত্ৰবিধিৰ কাৰণে আৰু সত্ৰবিধিৰ কাৰণে এই 1 নম্বৰ, 3 নম্বৰ আৰু 5 নম্বৰ বৰ্গকেইটা, অৰ্থাৎ ক বৰ্গ, মূৰ্ধন্য ট বৰ্গ আৰু প বৰ্গৰ আখৰকেইটা মনত ৰাখিব। কি কি বৰ্ণ আছে তাত, এইখিনিতে আৰু এটা কথা মনত ৰাখিব। পৰ পৰা মলৈ ব্যঞ্জন বৰ্ণ, পৰ পৰা মলৈ যিকেইটা বৰ্ণ আছে, মুঠ 25টা বৰ্ণ আছে, এই বৰ্ণকেইটাক স্পৰ্শ বৰ্ণ বুলিও কোৱা হয়। কি বৰ্ণ বুলি কোৱা হয়? স্পৰ্শ বৰ্ণ বুলিও কোৱা হয়। কাৰণ কাৰণ হৈছে এই ব্যঞ্জন বৰ্ণবিলাকৰ ভিতৰত, অৰ্থাৎ কৰ পৰা মলৈকে বৰ্ণবিলাক উচ্চাৰণ কৰোঁতে, আমি যেতিয়া উচ্চাৰণ কৰিম, সেই উচ্চাৰণ কৰোঁতে আমাৰ জিভাৰ কোনো এটা অংশই, মুখেৰে কোনো এটা অংশক স্পৰ্শ নকৰাকৈ নাথাকে, অৰ্থাৎ স্পৰ্শ কৰিবই। তুমি এই আখৰকেইটা, বৰ্ণকেইটা পঢ়ি চোৱা, ভালদৰে উচ্চাৰণ কৰি দেখিবা ক'ত বা নহয় ক'ত বা আমাৰ জিভাখন ঠেকা খায়, স্পৰ্শ কৰে। সেইকাৰণে এই বৰ্ণকেইটাক স্পৰ্শ বৰ্ণ বুলিও কোৱা হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, অকল আজি এটা নিয়মে মই কৈ দিলোঁ, সেই নিয়মটো ভালদৰে পঢ়িব। পিছত আমি যেনেকৈ গ্ৰহণ, এই গ্ৰহণ শব্দটোত মূৰ্ধন্য কি হৈছে, দন্তন্য হোৱা নাই,
ঠিক সেইদৰে বৃহন শব্দটোত কিয় মূৰ্ধন্য হৈছে, অৰ্পণ শব্দটোত কিয় মূৰ্ধন্য হৈছে, ইয়াৰ কাৰণটো বাছি উলিয়াব লাগিব। মই যিটো পৰৱৰ্তী ভিডিঅ' বনাম, সেই ভিডিঅ'খনত প্ৰতিটো এটাকৈ শব্দ লিখিম আৰু শব্দৰ এগেনষ্টত কৈ দিম যে ইয়াত কিয় মূৰ্ধন্য বহিছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়াতো আমাৰ যি আনুষ্ঠানিক শিক্ষা, সেই শিক্ষাটো একেবাৰে বন্ধ হৈ গৈছে, যাৰ কাৰণে তোমালোকে মোবাইলৰ অপব্যৱহাৰ নকৰি তোমালোকৰ মাক দেউতাকৰ সহায় লৈ যাতে তোমালোকে পৰীক্ষাত ভাল নম্বৰ পাই উত্তীৰ্ণ হ'ব পাৰা, সেই লক্ষ্য ৰাখি, সেই আশা ৰাখি মই ভিডিঅ' বনাবলৈ লৈছোঁ। এই ভিডিঅ'ত কিবা ভুল ক্ৰুটি ইত্যাদি থাকিব পাৰে অনিচ্ছাকৃত, যদি কোনোবাই কোনো ধৰণৰ ভুল বা অসুবিধা পায় সন্মানীয় গাৰ্জিয়ানবিলাককো মই অনুৰোধ কৰিছোঁ, আপোনালোকেও আমাক সহায় সহযোগিতা কৰিব আৰু কমেণ্ট বক্সত লিখি দিব যে আপোনাৰ ইয়াত এনেকুৱা ক'ব লাগিছিল কিন্তু সেইদৰে কোৱা নাই। মই পৰৱৰ্তী ভিডিঅ'ত এই অনিচ্ছাকৃত ভুলসমূহো শুধৰাই ল'বলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ ওচৰত কৃতজ্ঞ তাকে ফোন কৰিম। ধন্যবাদ।